Hello friends, মই দেৱিকা দেৱিকা ব্লগ চেনেলটোত আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু আমিও ইয়াত খুব ভাল আৰু এতিয়া সময় হৈছে 2:45 তো আজি মই মোৰ ব্লগটো 2:45ৰ পৰাই ষ্টাৰ্ট কৰিলোঁ আৰু ৰাতিপুৱাৰ পৰা অলপ বিজি আছিলোঁ বিজি বুলি কওঁতে মোৰ গাটো বৰ ভাল নাই আৰু তাতে কিছুমান কাপোৰ উলিয়াই ললোঁ ধুবলগীয়া তো হেয়া ধুবলগীয়া আছিলে ধুলোঁ তো সেইকাৰণে আৰু আগবেলাৰ পৰা ব্লগটো ষ্টাৰ্ট নকৰিলোঁ আৰু আজি মোৰ দুপৰীয়াৰ চামেলাও নাছিলে তেনেকুৱা একো খানাৰ কাৰণ যোৱাকালি ৰাতি শুকান মাছৰ তৰকাৰী বনাইছিলোঁ তো সেয়া আছিলে আৰু তাৰ লগতে আজি মই কৰিছিলোঁ দাইল আৰু লফা শাক দি একেলগে এটা দাইল কৰিছিলোঁ তো তৰকাৰী আছিলে তো হৈ গ'ল আজি মোৰ দুপৰীয়া একেবাৰে চিম্পলকৈ তেনেকৈ খালোঁ যি আছিলে তৰকাৰী সেয়া আৰু অকল দাইলটো বনালোঁ লফা শাক দি তো ভাল লাগিলে দাইলটো খায়ো ভাল লাগিলে কিন্তু আগতে মই এনেকুৱা বনাই খোৱা নাছিলোঁ লফা শাক দি দাইল কিন্তু আজি মায়ে তেনেকৈ বনাই খাবলৈ ক'লে তো সেইকাৰণে বনাইছোঁ আৰু ভাল লাগিলে খায় প্ৰথমবাৰ বনাইছোঁ আৰু প্ৰথমবাৰ বনাওঁতে ভাল লাগিছে বস্তুটো খাই যে বহুত টেষ্টিয়ে হ'ল তো নেক্সট টাইম কেতিয়াবা বনাম আৰু তেতিয়া আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম আৰু এতিয়া হাজবেণ্ডটো আহি পোৱাই নাই হাজবেণ্ড অলপ লেটকৈ আহিব কৈছে কাৰণ আদিক একেবাৰে টিউশ্যন লৈ যাব তো সেইকাৰণে তেওঁ একেবাৰে আহিব আৰু ভাত পানী খাই আদিক লৈ যাব টিউশ্যন আৰু পাছবেলাটো মই ওলাব লাগিব কাৰণ আনাৰ ডিউটিটো সদায় মোৰেই তো তাকে আৰু আজি ভাবিলোঁ ব্লগটো নতুন এটা টাইমত ষ্টাৰ্ট কৰোঁ সদায়তো সেই ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰোঁ তো সেইকাৰণে ভাবিলোঁ আজি বেলেগ এটা টাইমত ব্লগটো ষ্টাৰ্ট কৰিম আৰু মাহীয়ে ফোন কৰিছিলে তো মাহী আজি মানে মাৰ লগতে আছিলে এই দুদিন মাৰ লগতে আছিলে আৰু আজি তেওঁ গুচি গ'ল ঘৰলৈ তো তাকে আৰু ভাবিছোঁ মাহীও গ'লগৈ ঘৰত মাও নিজৰ ঘৰত আৰু আমিও এতিয়া ইয়াত চব যেনেকৈ আছিলে তেনেকৈ আকৌ কিন্তু হ'লেও অলপ বেয়া লাগিছে কাৰণ ইমানকেইদিন থাকি গ'ল তো মনত পৰিছে সেইকাৰণে কিবা খালী খালী নিচিনা লাগিছে নহ'লেতো এনেকৈয়ে থাকোঁ আমি সদায় মই আৰু আদিয়ে থাকোঁ দিনটো সদায় আৰু হাজবেণ্ডটো আহে টাইমত বা দুপৰীয়া ভাত খাবলৈ আহে আৰু একেবাৰে ৰাতি আহে কিন্তু দিনটো মই আৰু আদিয়ে থাকোঁ কিন্তু এইকেইদিন লগত আছিলে আহিলে বহুতকেইদিন থাকিলে লগত তো ভাল লাগি আছিলে মনত পৰি আছে বাৰে বাৰে যে আছিলে মা আৰু মাহী তো সেয়া আৰু আৰু আদি এতিয়া আছে বাহিৰত খেলি আছে আৰু আজিতো স্কুল বন্ধ তো সেইকাৰণে আদি ঘৰতে আছে আৰু ৰাতিপুৱাৰ পৰা সি স্কুল যোৱাৰ কথা মোক বাৰে বাৰে কৈ আছে যে স্কুল যাম কিন্তু মই কৈছোঁ যে আজিতো স্কুল নাই আজি স্কুল বন্ধ আছে আৰু আজিতো বিহু আছে তো তাকে আৰু এইফালেও আমাৰ নামঘৰ আছে তো বিহু হোৱাৰ কাৰণে খুব একেবাৰে হুলস্থুল হৈ আছে আমাৰ গলিৰ ভিতৰতে এফালে নামঘৰ এটা আছে তো সেইকাৰণে আজি কিমান দিনৰ পৰা ভাবি আছিলোঁ যে মোৰ নাকত যিটো ৰিং পিন্ধিছিলোঁ তো সেয়া সলাম আৰু এয়া আজি সলাইছোঁ এই টপটো পিন্ধিছোঁ মই ৰিংটো খুলি ভাল লাগিছে বহুত দিনৰ পৰা ভাবি আছিলোঁ যে নাকৰ ৰিংটো খুলি মই টপটো পিন্ধিম কিন্তু পিন্ধাই নহয় তেনেকৈ কৰি কৰি থাকি থাকি যায় আৰু আজি এয়া পিনটো পিন্ধিছোঁ টপটো ভাল লাগিছে আৰু এই জাষ্ট আদি আহিছিলে মই কৈছোঁ তাক যে অকণমান বহাই ইয়াত ওচৰত কিন্তু কৈছে নাই নবহোঁ এতিয়া মই যেতিয়া নেকি টিউশ্যনৰ পৰা আহিম যেতিয়া নেকি আমি গধূলি টিফিন খাম টিফিন কৰিম তেতিয়া মই তোমাৰ লগত কেমেৰাৰ আগত বহিম সেয়া কৈছে মই কৈছোঁ কিবা এটা কোৱা ইয়াতে বহি কিবা এটা ক'বলৈ কৈছোঁ কিন্তু নাই নকয় কৈছে সেই গধূলি মই টিউশ্যনৰ পৰা আহিম তাৰপিছত তোমাৰ লগত বহিম সেই একেটাই কথা একো নাই বাৰু এতিয়া বুজি নাপায় আৰু কিবা এটা মানে শিকাই দিলেও মানে কেমেৰাৰ আগত যে ক'ব তো সেয়া নহয় সি মানে খেলাতে ব্যস্ত হৈ থাকে এটা যদি কিবা ক'বলৈ কওঁ ক'ব ঠিক কিন্তু তাৰ লগতে দৌৰি গুচি যায় বা এফালৰ পৰা এফালে কৰে তো সেইকাৰণে তাক ইমান জোৰ নকৰোঁ সি এতিয়াও ভালদৰে বুজি নাই পোৱা তো
তাকে আৰু তাক বহিবলৈ ক'লোঁ, কিন্তু নাই, সি আহিছে আৰু গৈছে। আৰু এয়া অলপ ওলাই আহিলোঁ এতিয়া, সি বাৰে বাৰে মাতি আছিলে মোক বাহিৰত, তো তাকে চাবলৈ অকণমান ওলাই আহিলোঁ। সি এয়া চাইকেল লৈ চাইকেল চলাইছে, এবাৰ আহিছে গৈছে, এয়াই আৰু। আৰু এইজনী হৈছে আমাৰ পুচি, তাইও মোৰ লগতে ওলাই আহিলে আৰু ৰখি আছে মোৰ লগতে। আৰু মোৰ মাতষাৰ একেবাৰে ভাঙি আছে, গম পাইছে আপোনালোকে নিশ্চয়, ঠাণ্ডা লাগিছে আৰু এয়া চৰ্দি চৰ্দি ভাৱ, সেইকাৰণে মাতষাৰো মোৰ অলপ চেঞ্জ হৈ গৈছে। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া সময় হৈছে 7:00 আৰু মই একেবাৰে ৰেডি হৈ গ'লোঁ টিউচন যাবলৈ। আৰু মই এতিয়ালৈকে ওলাই যোৱা নাই, কাৰণ হাজবেণ্ড আহিব, তেওঁ লৈ যাম বুলি ক'লে আদি টিউচনৰ পৰা আনিবলৈ। সেইকাৰণে মই ৰেডি হৈ আছোঁ, ৰখি আছোঁ তেওঁ কেতিয়া আহিব। আৰু মোৰ গাটো একেবাৰে বেয়া লাগি আছে, মানে মাতষাৰো মোৰ একেবাৰে চেঞ্জ হৈ গৈছে, অলপ মাতটো অলপ চেঞ্জ হৈ গৈছে, আৰু চৰ্দি চৰ্দিও লাগি আছে, মূৰটোও বিষাই আছে, তো ভাল লগা নাই। কিন্তু উপায় নাই, এতিয়াতো যাব লাগিব, তাক আনিব লাগিব, কিন্তু এওঁ আহি পাব বুলি ক'লে এতিয়া, তো সেইকাৰণে ৰখি আছোঁ। আৰু আদি আহি লওক টিউচনৰ পৰা, তাৰপিছতে গধূলিৰ যিটো টিফিন সেয়া কৰিম। কিন্তু হাজবেণ্ড যোৱাৰ আগতেই চাহ খালোঁ, চাহ বিস্কুট আমাৰ খোৱা হৈ গ'ল মোৰ আৰু হাজবেণ্ডৰ। কিন্তু আদি আহিলে পিছত আকৌ টিফিনটো ৰেডি কৰিব লাগিব, তাকটো কিবা এটা দিব লাগিব, কাৰণ সি খুব সোনকালে যোৱা, সেই 4:30 বজাতে যোৱা, আৰু এতিয়া সময় হৈছে 7:00, বহুত টাইম হ'ল, তাৰ ভোক লাগিব। সেইকাৰণে সি আহিয়ে প্ৰথমতে কিবা এটা খাব, তাৰপিছতে বাকী যদি হোমৱৰ্ক থাকে তো সেয়া কৰিব, কিতাপ পঢ়িব। আৰু ৰাতি আজি কি কৰিম সেয়া এতিয়ালৈকে নাজানো। দাইল আছে আৰু তৰকাৰীটো তেনেকৈ নাই, অকণমান আছে আৰু, কিন্তু সেয়া নাইয়ে আৰু, দাইলখিনি আছে। তো ভাবিছোঁ এতিয়া ভাজি কৰি দিম আৰু, ধুই চব ৰেডি কৰি থৈছোঁ। তো এয়া আৰু গধূলিৰ পৰা এইবিলাকেই কৰি আছিলোঁ, সেইকাৰণে গধূলিৰ পৰা আৰু মই কোনো ব্লগ শ্বেয়াৰ কৰা নাই। তাতে আৰু গাটো মোৰ বেয়া লাগি আছে, সেইকাৰণে আৰু একো কাম বন আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, তাৰ কাৰণে মোৰ নিজৰো বেয়া লাগিছে। আজি কিমান দিনৰ পৰা মই ভালদৰে আপোনালোকৰ লগত একো শ্বেয়াৰ কৰিব পৰা নাই, মানে যিটো মই ভিডিঅ' কৰোঁ, ব্লগ ভিডিঅ' যিখিনি মই কাম লৈ আপোনালোকৰ লগত ভিডিঅ' কৰোঁ, কিন্তু সেয়াই মই আজি কিমান দিনৰ পৰা একো শ্বেয়াৰ কৰিব পৰা নাই। তাতে মোৰ গাটো বেয়া লাগি আছে, সেইকাৰণে যাব সময়ত যদি পাৰোঁ তেতিয়াহ'লে ৰাস্তাবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আৰু যদি নোৱাৰোঁ তো একেবাৰে আহিয়ে আপোনালোকক আকৌ লগ পাম। আৰু এয়া হৈছে আজি আমাৰ গধূলিৰ টিফিন, সদায় সেই বিস্কুট চাহ খাওঁ, সেইকাৰণে ভাবিলোঁ আজি অকণমান বেলেগকৈ কিবা এটা খাম। তো সেইকাৰণে এয়া মুড়িৰ লগতে পিঁয়াজ, চানা, কেঁচা জলকীয়া, এনেকৈ অকণমান মছলা দি গোটেইখিনি মিক্স কৰি আজি এনেকৈ খাইছোঁ। বহুত দিন পিছত তেনেকৈ খাইছোঁ, সেইকাৰণে ভাল লাগিছে। আৰু আমি গোটেইকেইটাই আছোঁ এতিয়া। গধূলিৰ টিফিন কৰাৰ পিছত অকণমান টাইম হোমৱৰ্ক কৰালোঁ আদিক, তাৰপিছত এয়া আহিলোঁ কিচেনত, যিখিনি কাঁহী বাতি আছিলে সেয়াতো ঠিক কৰিব লাগিব। ৰাতিপুৱাৰ পৰা সেয়া ধুই ধুই থোৱা, কিন্তু ঠিক আৰু কৰা যোৱা নাই, জেগাত বস্তুবিলাক নথলে পিছত বিচাৰি নোপোৱা যেন লাগে, সেইকাৰণে সেয়া গধূলি হোৱাৰ লগে লগে মই প্ৰথমতেই কাঁহী বাতিখিনি থৈ দিওঁ জেগাত একেবাৰে ঠিককৈ চিজিলকৈ। আৰু তাৰপিছত এয়া পানী ভৰাবলগীয়া আছিলে ফিল্টাৰৰ পৰা, সেইখিনিও বটলখিনি ভৰাই থৈছোঁ। আৰু তাৰপিছত আজি মই গধূলি কৰিম ভাজি, আৰু বেলেগ একো নকৰোঁ, কাৰণ গাটো ইমান বেয়া লাগি আছে, আৰু মানে কিবা এটা যে কৰিম খাম সেয়া একেবাৰে মন যোৱা নাই, সেইকাৰণে বনাম আৰু কিবা এটা, তেনেকুৱা হৈছে আৰু এইকেইদিন গাটো ভাল নলগাৰ কাৰণে। আৰু এয়া এতিয়া মই বহাই দিছোঁ ভাত, আৰু ভাতৰ লগতে এইটো দাইল, এইবিলাকতো আছিলেই, তো এইখিনিৰ লগতে আৰু মই আজি বনাম ভাজি। আৰু ভাজিখিনিৰ কথাটো আপোনালোকক কৈছোঁৱে যে উৰহি, আলু, ওলকবি, মটৰ, তেনেকৈ এটা ভাজি কৰিম।
তো সেইখিনি মই এতিয়া কাটি লৈছোঁ আৰু আজি মই ভাজিখিনি একেবাৰে মিহিকৈ কাটি ভাজি কৰিম আৰু এই মিহি মিহিকৈ কাটি ল'লে ভাজিখিনি খাবলৈও ভাল লাগে নিচিনা লাগে সেইকাৰণে আজি মই ভাজিখিনি একেবাৰে মিহিকৈ কুটিছোঁ আৰু এয়া চাওক ভাজিখিনি একেবাৰে মিহিকৈ কাটিছোঁ আজি মই আৰু কেতিয়াবা এনেকৈ মিহিকৈ খায়ো ভাল লাগে আৰু কেতিয়াবা মন যায় যে মিহিকৈ নাখাওঁ অলপ ডাঙৰ ডাঙৰকৈ কাটিও ভাজি খাওঁ কিন্তু আজি ভাজিটো একেবাৰে মিহিকৈ কুটিছোঁ আৰু ইয়াৰ লগতে মই ভাজিখিনি এতিয়া বহাই যাম প্ৰথমতে মই তেলত এটা শুকান জলকীয়া আৰু একিলা তেজপাত দিছোঁ তাৰ লগতে দিছোঁ পাঁচফোৰণ তাৰপিছত মই ইয়াত দি দিছোঁ পাচলি যিখিনি মই কাটি থৈছিলোঁ সেয়া দি দিছোঁ আৰু ভাজিখিনিত মই অকল হালধি আৰু নিমখ দিয়ে ভাজি কৰিম আৰু বেলেগ একো মছলা নিদিওঁ আৰু তাৰ লগতে কেঁচা জলকীয়াও নিদিওঁ কাৰণ আদিৰ জ্বলা লাগিব সেইকাৰণে মই কেঁচা জলকীয়া আৰু দিয়া নাই অকল সেই শুকান জলকীয়া এটাই তেলত দিছিলোঁ তো সেয়া আৰু এনেকৈ মই ভাজিখিনি কৰি ল'ম আহি গ'লোঁ এতিয়া ঘৰটো অলপ সাৰিবলৈ কাৰণ এয়া পুচিকো কেইটামান মুড়ি খাবলৈ দিছিলোঁ তাইও কেইটামান খালে কেইটামান পেলালে তেনেকৈ লেতেৰা কৰিলে তাতে আদিও খাইছিলে মুড়ি তো সেয়াও সিও কেইটামান তেনেকৈ তলত পেলালে সেইকাৰণে এয়া ঘৰটো অলপ সাৰি লৈছোঁ আৰু ইয়াৰ পিছতে আমি ডিনাৰ কৰি ল'ম আৰু এতিয়া আমাৰ ডিনাৰ কমপ্লিট তো টিভিটো চলি থকাৰ কাৰণে আজি আৰু মই লাষ্টত ভইচ ৰেকৰ্ড নকৰিলোঁ তো আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব